হাবিখন হৈছে চফা কৰি দিছো সেইটো হৈছে CureSkin এপ। তো সেই এপটো তই ফাৰ্ষ্টতে ফোনত ডাউনলোড দিয়াৰ পিছত তাত তই ডক্তৰৰ লগত কথা পাতিব লাগিব, ডক্তৰৰ লগত কথা পাতি তোৰ কনচাল্ট কৰিব লাগিব তোৰ নিজৰ স্কিনটোৰ বিষয়ে কেনেকুৱা কি হয়। তাৰপিছত সেইটোৰ ওপৰত কথা পতাৰ পিছত তোক ডক্তৰে তোৰ স্কিনত যোনটো বস্তু প্ৰয়োজন হয় বা যোনখিনি বস্তু কমি আছে সেই বস্তুখিনি চাই তোক প্ৰডাক্ট দিব তেওঁলোকে কিছুমান, আৰু সেই প্ৰডাক্টখিনি ব্যৱহাৰ কৰিলে তোৰ স্কিনটো ভাল হৈ আহিব। এতিয়া মই এইকেইটা বস্তু মই যোনটো প্ৰডাক্ট মোৰ স্কিনৰ কাৰণে যোনকেইটা বস্তু হয় এইকেইটা হয় তই চাব পাৰ, ইমান হেৰি হয়। মোক চাৰিটা বস্তু দিছে তেওঁলোকে স্কিন কেয়াৰৰ পৰা, সেইটো হৈছে ফাৰ্ষ্টতে ফেচ ৱাশ্ব দিয়ে, ফাৰ্ষ্টতে তই মুখখন ধুব লাগিব, মুখখন ধোৱাৰ পিছত এটা জেল ক্ৰীম পায়, এই জেল ক্ৰীমটো ব্যৱহাৰ কৰিব লাগে, এইটো কেয়াৰ ক্ৰীম বুলি কয়, তই সেইটো মুখখন ধোৱাৰ পিছত এইটো ব্যৱহাৰ কৰিব পাৰ। আৰু এইটো কৰাৰ পিছত এটা ছানস্ক্ৰীন দিয়ে যোনটো তাত SPF থাকে, তই এইটো ৰ'দত ওলোৱাৰ আগতে ব্যৱহাৰ কৰিব লাগে, এইটো তই ৰ'দত ওলালে কি হ'ব তোৰ স্কিনটো প্ৰটেক্ট হৈ থাকিব, মানে ৰ'দৰ পোহৰৰ পৰা ছেভ হৈ থাকে। আৰু এই স্কিনটো হৈছে তোৰ কমপ্লিট ডক্তৰৰ পৰা পৰামৰ্শ লোৱাৰ পিছতহে এইটো বস্তু তোৰ স্কিনৰ লগত মিলাৰ ধৰণে তই বস্তুখিনি দিয়ে তেওঁলোকে। আৰু তেওঁলোকৰ কি হয় তোৰ অকল যদি তোৰ চুলি প্ৰব্লেম থাকে, চুলি যদি কেতিয়াবা হেয়াৰ ফল হয় তেনেকুৱা প্ৰব্লেমৰ লগতো তই তোৰ সেই প্ৰব্লেমখিনিও ডক্তৰে তোক চাই মেলি কেনেকুৱা দৰৱ লাগে বা কেনেকুৱা কি বস্তু লাগে সেইখিনি তেওঁলোকে দিয়ে। আৰু যদি তোৰ কেতিয়াবা ধৰি ল তেহেঁতি কি কৰে 15 দিন এমাহৰ পিছত পিছত তোৰ সুধিও থাকে তই ৰিজাল্টটো কেনেকুৱা পাইছ, ভাল পাইছ নাই পোৱা। এতিয়া মোৰ এইখিনি ব্যৱহাৰ কৰা কমেও 1.5 মাহ হৈছে, সেইকাৰণে ৰিজাল্টটো পাইছোঁ আৰু ভালদৰে, তয়ো দেখিছ ভাল লাগিছে। আৰু এই গোটেই বস্তুখিনি তই একেবাৰে বেছি খৰচা কৰিব নালাগে, মাত্ৰ 1500 টকাতে পাই যাবি। অ হয় নেকি, কেনেকৈ এইবোৰ লগাব লাগিব ন? ইয়াত তোৰ 4টা মই বস্তু দিলোঁ, তাৰ হৈছে ফাৰ্ষ্টতে এইটো যোনটো ফেচ ৱাশ্ব বুলি কয় এইটো ক্লেন্সাৰ হয়, তই মুখখন এইটো ধুই ল'ব লাগিব, এইটো ফাৰ্ষ্টতে ফেচ ৱাশ্ব দি তই মুখখন ধুবি, ধোৱাৰ পিছত চাইটো এইটো হয় বস্তুটো। এইটো ফেচ ৱাশ্ব, এইটো মুখ ধুবি, তাৰপিছত এইটো হয় এইটো কেৰামিড কেয়াৰ ক্ৰীম, মুখ ধোৱাৰ পিছত এইটো ময়শ্চাৰাইজাৰ কাম কৰে তোৰ স্কিনত, এইটো লগাব পাৰ। এইটো ন, তাৰপিছত স্কিন ময়শ্চাৰাইজাৰ লগোৱাৰ পিছত এইটো হৈছে ছানস্ক্ৰীন, যোনটো তই ৰ'দত গ'লে ওলাই লগাব লাগে, ৰ'দৰ পোহৰৰ পৰা তোৰ স্কিনটো বচাই থয়। আৰু ইয়াত SPF 30 আছে, এইটো ৰ'দত গ'লে লগাই যাব পাৰে। এইকেইটা তই দিনত লগাবি, দিনৰ ভাগত তই এইটো ঘূৰি ফুৰ যিহেতু ৰ'দত এইটো লগাই গ'লে তোৰ স্কিনটো ধুনীয়া হৈ থাকিব ৰ'দৰ পোহৰৰ পৰা। তাৰপিছত আৰু এইটো একেবাৰে শেষত তই ৰাতি শোৱাৰ আগতে বিচনালৈ যোৱাৰ আগতে এইটো মুখত অকণমান 2-3 ড্ৰপমান লগা লগাই হাতত দি তই মুখত লগালে শুই থাকিলে এইটো এইটো ৰাতি মানে তোৰ শোৱাৰ পিছত যোনখিনি কামখিনি এদিন ভালকৈ কৰে, এইটো ৰাতি নাইট ক্ৰীম হিচাপে তই ব্যৱহাৰ কৰিব পাৰ। চেনেল ৰাইজসকলেও পাৰে, আমাৰ ৰাইজেও কিনিব পাৰে এইটো, আপোনালোকে তেওঁলোকৰ চেনেলৰ ডেছক্ৰিপশ্যনত গৈ আপোনালোকে লিংকটো পাই যাব আৰু সেই লিংকৰ পৰা এপটো ডাউনলোড দিব, ডাউনলোড দি আপোনালোকৰ নিজৰ সকলোৰে নিজৰ স্কিনৰ প্ৰব্লেম, চুলি সৰাৰ প্ৰব্লেম সেইবোৰ কৈ এপটো ডাউনলোড দি ডক্তৰৰ লগত ডাইৰেক্টলি কথা পাতি নিজৰ এই বস্তুটো ক্ৰয় কৰিব পাৰে। আৰু ইয়াৰ লগতে ফ্ৰী ডায়েট প্লেন, ৱাটাৰ ইনটেক, জীৱনশৈলী সলনি কৰাৰ লগতে বিনামূলীয়া কনচালটেশ্যনো থাকিব। প্ৰথম 50 গৰাকী ব্যক্তিয়ে আমাৰ গাঁৱৰ 100 কোডটো ব্যৱহাৰ কৰি 100 টকা এটা অফ পাব। তোৰ লগত কথা পাতোঁতে পাহৰিয়ে গ'লো বহিবলৈ ক'বলৈ, ব'ল বহিম ব'ল, ইমান ধুনীয়াজনী হৈছ নহয়। বাকী ভালে আছো দে, তোৰ কেনেকুৱা? মোৰ ভালেই আছো। আজি আঙুলি পিঠা বনাইছিলো, তাকে পিঠাখিনি সানি কিনে থৈ দিয়া আছে, তই আহিলি যেতিয়া বনাও দে, খাই যাবি দেই। হ'ব দে, আদু এইফালে আহিবিচোন, তোৰ মানুহ মাহী আহিলা। কি কৰি আছিলা? এনেই আছিলো। স্কুল গৈছা? হেৰি যে শুন, মই এই আইতাহঁতৰ ঘৰত গাখীৰ কৈ থৈ আহিছিলো, আঙুলি পিঠা বনাম যে, তই গাখীৰ লোৱাগে যা, পইচা মই দিমগে, তই লৈ আহিবি অকল। কি কৰি আছিলা, কি কৰি আছিলা? মামাম খালা? নহয়, ইমান ধুনু ধুনু চোলা পিন্ধিছা, আহা তুমি আজি আমি পিঠা খাম দেই। পিঠা খোৱা নাই তুমি? খাবা। কাকা ক'ত গ'ল?
গাখীৰ আনিব গ'ল। অ তুমি গাখীৰ খাবা দেই। অ মা অ আনিলো। আনিলি পিঠা বনাইছো, পিঠা খাবি দেই। বহুত দিনৰ পিছত দেখিছো। অ বনোৱাই নাছিলো, এই তাকে এবাৰ বনাবলৈ ললো, খাওঁ বুলি। ভাল লাগে নহয়, আগতে আমি সেই ইমান বনাই বনাই খুৱাই মায়ে আগতে, সেইবোৰ ইমান ভাল লাগে খাবলে। ভাত পিঠা বনাইছিলোঁ দুদিনমানৰ আগতে, ওচৰ খুৰী আহিছিলে খাবলৈ। অঁ তাই সেইটোৱে ভালেই পালে যেনিবা দেই। আজি দে বনাওঁ নহ'লে মই। এই নেলাগে, হ'ব, গোটেই কাপোৰেই লেতেৰা হ'ব, মই বনাই দিছোঁ দে, কেইটামানহে বনাইছোঁ। বৰ ধুনীয়া হৈছে দেই পিঠাকেইটা, ধুনীয়া হৈছে ন, ভাল লাগিছে। এনেকে উঠিলে ভাল লাগে আকৌ। অঁ এনেকে গাখীৰটো পূৰা ডাঠ কৰি ল'ব লাগে, তেতিয়া একদম ভাল লাগে, গাখীৰটো ডাঠ হ'লে ভাল লাগে আৰু, সোমাই যাব লাগে পিঠাকেইটাৰ ভিতৰত, তেতিয়া ভাল লাগে। এইখিনি হৈ গ'ল, এতিয়া নমাই থৈ দিম আৰু, অকণমান ঠাণ্ডা হ'লে খাবলৈ। আৰু খাবা আলুৱা ইমান ভাল লাগিছে।
ভাল লাগিছে।